Hello guys, welcome back to my YouTube channel. More in the video, I have not followed upon our very shagatans and I said, I got a video is a hello, the developer like corribo, comment corribo, lagote, video to the potom barbabas, I said, not subscribe for it as a ball. Never with a term of already. Hurry, follow my food, be one of the live, you have to talk about the people at the primary level. More about the Apunalukk tiniali on the Kadiswama, yeah, Domon tiniali. Kissamani tingkhong tiniali, you boy. The yeah, the Kadiso. Yeah, tiniali bagisa school. Rated Ruga Buza Potahoi. Raya, my tiniali bike, Golubi, and tiniali doctor. They had an army. Hey, the can cannot take all the loop. Maybe a tiny little bit of the excess of very good. It can very jamitia. Hey, Pascal, I wrote a very kind of jamitia. Manu Hone, Royas, Royas, with ya. It's a girl already. Her good. Her broad gray look my assay. If a lay my heart, but your Mogaletta goes silent, so it had to pour a bat as cover of it. Made a high swear of Pazam and I couldn't have. দুপৰীয়া খানা কানি ৰেডি কৰিছো আৰু সয়াবিন আলু তো এখিনি বনাই মেলি মইলো তাৰপিছত লগ পাইছো তো গাইজ মই তিনিআলি পা আহি মেলি মানে ভাত পানী সিজাই খাই বহুত দেৰি হৈ গ'ল যিহেতু মই নুখৰে গৈছিলো চাহ খাই গৈছিলো বহুত ভোক লাগিছিল তাতো একো নাখালো অকলে অকলে মন নাযায় খাবলৈ আৰু তাতে মনমুনৰ লগত দিগদাৰ হয় খাবলৈ সেইকাৰণে একোৱে নাখালো গুচি আহিলোঁ আহি একদম চিধা ভাত পানী খাই মেলি এতিয়া আজৰি হৈ কাপোৰ ধুবলৈ থাকি গ'ল যিহেতু মই ৰাতিপুৱাই যোৱা কাপোৰ কানি ধুই মেলি মাত্ৰ বহিছোঁ ভাবিছোঁ অথনি ঘৰত গৈ লগ পাম বুলি ক'লোঁ এতিয়ালৈকে বুলি লগ পোৱা নাই তো সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ আকৌ আৰু মই কি কাৰণে গৈছিলোঁ সেই কথাটো বোলো কৈ দিওঁ মই গৈছিলোঁ মাইনাৰ কেক অৰ্ডাৰ দিবলৈ পৰহিলৈ মানে 12 তাৰিখে শুকুবাৰ মাইনা ভাগৰ বাৰ্থডে কেক কাটো কৰি আছে আৰু দেউতাকে ক'লে পাতি দিয়া মইতো নাপাতো কৈছিলোঁ যিহেতু দিগদাৰ হয় কৰি কাম কৰিবলৈ দিগদাৰ হয় আৰু এইবোৰ বস্তুবোৰ কাৰণে অনা নিয়া কৰিবলৈ যিমান সৰুকৈ পাতিলেও মানে বহুতখিনি কষ্ট কৰিব লগা হয় ন দিগদাৰ হয় দুটামান মানুহক খোৱা আৰু এসোপা খুৱাই কি কথা হ'ল হয় সেনেকুৱাই হয়গৈ আৰু মানে যেনেকৈও কিবা এটা কৰিব লগা হয় ন সেইটো কাৰণে ডাঙৰকৈ নহয় একেবাৰে সৰুকৈ পাতিম প্ৰথমবাৰেই ডাঙৰকৈ পতা হৈছিলে তাৰ এবাৰ 3 বছৰ হৈছে যোৱাবাৰো দেউতাক নাই বুলি সৰুকৈ পতা হৈছিলে এইবাৰো এনেই থৈ দিম আৰু যিটো কৈ আছে কেতিয়া হয় কেক এটা অৰ্ডাৰ দিবলৈ গৈছিলোঁ তিনিআলিত দিলোঁগৈ তো সেইকাৰণেও যোৱা হৈছিলে আৰু কিবাকিবি বজাৰ কৰিবলৈ আছিলে কাপোৰ কানি আৰু গোটেই তিনিটাৰ কাৰণে দেখাই দিওঁ বোলক চেণ্ডেল আনিছিলে দেখাই দিওঁ বোলক আপোনালোকক চাই লওক কেনেকুৱা আনিছোঁ
এফালে যো মোৰ চেণ্ডেল হয় আৰু এই টিকলি যো মনমুনৰ হয় মাইনা যো পিন্ধি আছে এনেকুৱা ব্লাউজ আনিছিলোঁ মালে আৰু মোলে এয়া মালে এটা মোলে এটা হাত খোৱাৰ পৰা পিন্ধিবলৈ আৰু পেটিকোট এটা এটা আনিছিলোঁ মালে এটা মোলে এটা মই ধুই দিলোঁ সেইকেইটো সেইকাৰণে নাই দেখুৱা এইকেইটা মিলে ফুলে ইয়াৰিংছ দুযোৰ এয়া এযোৰ এনেই কিবা এটা ভাল লাগিলে এযোৰ আৰু এযোৰ এযোৰ ফুলে খাৰুযোৰ এনেই মৰম লাগিলে লৈ আহিলোঁ এযোৰ খুলি দেখাম ৰ'ব এয়া এযোৰ কেনেকুৱা লাগিছে জনাব সৰু হোৱাকৈ সেইকেইটা বস্তু আনিলোঁ আৰু ৰং আনিলোঁ ঘৰত বেৰত দিবৰ কাৰণে ভতিজা ল'ৰাটোৱে দি আছে আৰু আৰু কিবাকিবি সৰু হোৱা সেনেকুৱা বস্তু আনিছোঁ কাইলৈ পায়স চায়স দিবৰ কাৰণে গাখীৰ চেনি এইবোৰ এনেকৈ বজাৰ চজাৰ কৰি মেলি লৈ আহিছোঁ আৰু ইমানেই আছিলে ভাবিলোঁ কৈ দিওঁ কথাটো অ' মা এই ফুলজোপা গেলি গৈছিলে মই ভাবিলোঁ বাচিব বুলি চাওকচোন সেইজোপা ওচৰপা চাওঁ চাওকচোন মোৰ মৰি গ'লগৈ ইমান ধুনীয়াকৈ ৰঙাকৈ ফুলি আছিলে এডাল কালি কাটি দিলোঁ দেই মৰি যোৱা প্ৰথমে দেখা নাছিলোঁ পাছত দেখি পিনে কাটি দিলোঁ আজি এডালো গুচি গ'লগৈ চাওকচোন বহুত বেয়া লাগে ইমান ধুনীয়াকৈ ফুলি আছিলে এডাল নাই ফুলা হৈছিলে কালি যোনডাল কাটিলোঁ এডাল ফুলি আছিলে এডাল কাটিব লাগিব মই দেখা নাছিলোঁ এতিয়া দেখিছোঁ ইয়াতে এইকেইটা জলকীয়া পুলি ওলাইছে মই জলকীয়া গুটি দি দিছিলোঁ এয়া চাওকচোন কেনেকৈ মৰি গ'ল হৈছে চাগে এতিয়া কাৰণ পানী ৰ'দ চব পাই গৈছে ন সেইটো কাৰণে এনেকুৱা হৈ গ'ল মৰি গ'ল কালি যোনডাল কাটিছিলোঁ ইয়াতে ৰুই দিলোঁ যিয়েনে মৰে নাজানো আৰু সেয়া ফুলি আছিলে তাই এইটো আছিলে ফুল এইটো মৰি যোৱা নিচিনা হৈছিলে মই ইয়াত থৈ পানী চানী দি মেলি মানে এতিয়া অকণমান ঠিক কৰিলে আহিছে এতিয়া চবৰে এনেকুৱা হৈছে মোৰ বহুত ফুল নষ্ট হৈ গ'ল গোটেই মৰি গ'ল মানে ৰ'দ বৰষুণ দুয়োটা পালে যে সেইটো কাৰণে সেনেকুৱা হৈ গ'ল আৰু এয়া চাওক এতিয়া এইটো ইমান ধুনীয়া সতেজ হৈ গ'ল দেখিছেনে একদম মৰি গৈছিলে বুলি এৰেলি গৈছিলে ছাঁ জেগাত টিউবেলৰ পাৰত থৈ দিলোঁহি যে এতিয়া ধুনীয়া হৈ গ'ল এয়া চাওক চবৰে হৈছে চাগে এতিয়া এইটো টাইমত ফুল ফুলৰ খুব যত্ন লোৱাৰ প্ৰয়োজন এই মাহটোত এই মাহটোত বুলি নহয় আৰু এই বাৰিষা মাহকেইটাত আৰু এয়া মাছ ফ্ৰাই কৰি আছোঁ এবাৰ মায়ে কিনিছিলে এতিয়া ফ্ৰাই কৰি আছোঁ এইখিনি আৰু এইফালে আছে অ' মা গৰমৰ গৰম হৈছে শিঙি মাছৰ জোল শিঙি মাছ আৰু এইটো কি কয় হেৰি দিছিলোঁ মাছ ফ্ৰাই কৰিবলৈ যে মোৰ বিৰাট ভয় লাগে ফুটি যায় যে খাওক খোকে য'তে ত'তে পৰি যায় সেইকাৰণে বহুত ভয় লাগে মোৰ মাছ ফ্ৰাই কৰিবলৈ যি মাছ হ'লে ভয়ে ভয়ে কওঁ আৰু আৰু বহুত কামো আছে বাকৰো লাগিছে আজিলৈ আহিছোঁ অন্য টিভিটোলৈ মই জনালে পুনৰ আপোনালোকৰ মাজলৈ আহি আছোঁ বাই বাই